আনফালে মণিপুৰৰ ভূমিস্খলনৰ ফলত আজিও নিখোজ হৈ আছে নলবাৰীৰ বৰজোলাৰ যুৱক ৰাজু আলী। ৰেল বিভাগৰ এগৰাকী বনুৱা হিচাপে কাম কৰিছিল ৰাজুৱে। বুধবাৰে নিশা পত্নী পুত্ৰৰ সৈতে ফোনত শেষবাৰৰ বাবে কথা পাতিছিল ৰাজুৱে। বৰপুত্ৰক চাইকেল আনি দিয়াৰ প্ৰতিশ্ৰুতি দিছিল ৰাজু আলীয়ে। এতিয়া ৰাজুৰ নিখোজৰ খবৰে ব্যথিত কৰি ৰাখিছে বৰাজোলাবাসীক। দুৰ্ভাগ্যজনক খবৰসমূহ আহিয়ে আছে মণিপুৰৰ এই ভূমিস্খলনৰ স্থানৰ পৰা। আজিও নিখোজ অৱস্থাত আছে নলবাৰীৰ বৰাজোলাৰ যুৱক ৰাজু আলী। ৰেল বিভাগৰ এগৰাকী বনুৱা হিচাপে কাম কৰিছিল ৰাজুৱে। বুধবাৰে নিশা পত্নী পুত্ৰৰ সৈতে ফোনত শেষবাৰৰ বাবে কথা পাতিছিল ৰাজুৱে। আনকি বৰপুত্ৰক চাইকেল আনি দিয়াৰো প্ৰতিশ্ৰুতি দিছিল ৰাজু আলীয়ে। সেইগৰাকী ৰাজু আজি মণিপুৰৰ ভূমিস্খলনস্থলীত সন্ধানহীন অৱস্থাত আছে। তেওঁ বৰ্তমানে সন্ধানহীন হোৱা নাই, তেওঁক বিচাৰি পোৱা নাই। ক'ত আছে তেওঁ, ক'ত কি কৰি আছে, একোৱে সন্ধানহীন হৈ আছে। তেওঁ বিচাৰিয়ে পোৱা নাই। যোগাযোগ হৈছিল বুধবাৰে নিশা মোৰ লগত 8:30 বজাত কথা পাতিছিল, তাৰপৰাই আৰু পোৱা নাই ফোনত। বজাৰ আনিব ৰাতিপুৱা কথা পাতিব দিছিল, তাৰপিছত ৰাতিপুৱা ফোন লগালোঁ, তেওঁ ফোন চুইচ অফ হৈ আছিল। তাৰপিছৰ পৰাই আৰু নাই আজিলৈকে। এমানটো বিশ্বাস মই ছাৰক অনুৰোধ কৰি কৈছোঁ, সোনকালে যদি এই কামটো কৰি দেই। বুধবাৰে শেষভাৱে কথা পাতিছিলোঁ আৰু ইনাৰ পৰা কথা পাতিব পৰা নাই। আব্বাৰ লগত কেতিয়া কথা পাতিছিলা? কি কৈছিল আব্বাই তোমাক? কি কৈছিল? আনি দিব বোলে।